গৰুচুৰি ঘটনা কেন্দ্ৰ কৰি মৰিগাঁৱৰ দলৈ সুবাত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আৰক্ষী CRPF বাহিনীক আবদ্ধ কৰি ৰাখে উত্তেজিত লোকে। একাংশ উত্তেজিত লোকে আনকি আৰক্ষীৰ বাহনৰ ক্ষতি সাধন কৰে। উল্লেখযোগ্য যে অঞ্চলটোত গৰু চুৰি চক্ৰ এটাই স্থানীয় লোকৰ নিৰ্যাতন কৰি আহিছিল। বুধবাৰে ৰাসৰ সুযোগ লৈ গৰু চুৰিৰ বাবে আহিছিল চোৰৰ দল। দলবাৰী অঞ্চলত এটা চোৰে এঘৰৰ পৰা গৰু চুৰি কৰিবলৈ লওঁতেই হাতে লুটে ধৰা পেলাই স্থানীয় লোকসকলে। আৰক্ষীয়ে চোৰটোক গ্ৰেপ্তাৰ কৰি থানালৈ নিবলৈ লওঁতেই প্ৰায় 300+ লোকে আৰক্ষীৰ গাড়ী আগুচি প্ৰতিবাদ কৰে। পিছত মৰিগাঁও সদৰ থানাৰ আৰক্ষী বিষয়াই পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলায় যদিও একাংশ লোকে আৰক্ষীৰ চুমো বাহনখনৰ ক্ষতি সাধন কৰে। প্ৰায় 2.5 ঘণ্টা ধৰি উত্তপ্ত হৈ থাকে পৰিস্থিতি। ৰাইজৰ দাবী এটা নহয়, আটাইবোৰ গৰু চোৰকে গ্ৰেপ্তাৰ কৰিব লাগে আৰক্ষীয়ে। ৰাইজক বুজাই পঢ়াইহে চোৰটোক গ্ৰেপ্তাৰ কৰি থানালৈ নিবলৈ সক্ষম হয় মৰিগাঁও আৰক্ষী। আজি যিটো চোৰ ধৰা পৰিলে, এই চোৰটোৱে আমাৰ গাঁৱত কোন আছে, আমাৰ ৰাইজে এইটো বিচাৰে, আমাৰ গাঁৱৰ মানুহকেইটা বিচাৰে। আজি প্ৰতি মাহে এইখন গাঁৱত 2-3টাকৈ গৰু চোৰ হয়। কতবা পুলিচত আমাৰ মানে জনোৱা হৈছে, পুলিচে কোনো ব্যৱস্থা কৰিব পৰা নাই। মই আজি দুমাহৰ আগত এটা দমৰা এজনী চেঙুৰি নিছে। এনেকৈ কৰি প্ৰতি মাহত আপোনাৰ 3-4টাকৈ গৰু চোৰ, 6টা গৰু নাই, গৰু চুৰি ঘটনা কেন্দ্ৰ কৰি মৰিগাঁৱৰ দলৈ সুবাত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আৰক্ষী CRPF বাহিনীক আবদ্ধ কৰি ৰাখে উত্তেজিত লোকে। একাংশ উত্তেজিত লোকে আনকি আৰক্ষীৰ বাহনৰ ক্ষতি সাধন কৰে। উল্লেখযোগ্য যে অঞ্চলটোত গৰু চুৰি চক্ৰ এটাই স্থানীয় লোকৰ নিৰ্যাতন কৰি আহিছিল। বুধবাৰে ৰাসৰ সুযোগ লৈ গৰু চুৰিৰ বাবে আহিছিল চোৰৰ দল। দলবাৰী অঞ্চলত এটা চোৰে এঘৰৰ পৰা গৰু চুৰি কৰিবলৈ লওঁতেই হাতে লুটে ধৰা পেলাই স্থানীয় লোকসকলে। আৰক্ষীয়ে চোৰটোক গ্ৰেপ্তাৰ কৰি থানালৈ নিবলৈ লওঁতেই প্ৰায় 300+ লোকে আৰক্ষীৰ গাড়ী আগুচি প্ৰতিবাদ কৰে। পিছত মৰিগাঁও সদৰ থানাৰ আৰক্ষী বিষয়াই পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলায় যদিও একাংশ লোকে আৰক্ষীৰ চুমো বাহনখনৰ ক্ষতি সাধন কৰে। প্ৰায় 2.5 ঘণ্টা ধৰি উত্তপ্ত হৈ থাকে পৰিস্থিতি। ৰাইজৰ দাবী এটা নহয়, আটাইবোৰ গৰু চোৰকে গ্ৰেপ্তাৰ কৰিব লাগে আৰক্ষীয়ে। ৰাইজক বুজাই পঢ়াইহে চোৰটোক গ্ৰেপ্তাৰ কৰি থানালৈ নিবলৈ সক্ষম হয় মৰিগাঁও আৰক্ষী। আজি যিটো চোৰ ধৰা পৰিলে, এই চোৰটোৱে আমাৰ গাঁৱত কোন আছে, আমাৰ ৰাইজে এইটো বিচাৰে, আমাৰ গাঁৱৰ মানুহকেইটা বিচাৰে। আজি প্ৰতি মাহে এইখন গাঁৱত 2-3টাকৈ গৰু চোৰ হয়। কতবা পুলিচত আমাৰ মানে জনোৱা হৈছে, পুলিচে কোনো ব্যৱস্থা কৰিব পৰা নাই। মই আজি দুমাহৰ আগত এটা দমৰা এজনী চেঙুৰি নিছে। এনেকৈ কৰি প্ৰতি মাহত আপোনাৰ 3-4টাকৈ গৰু চোৰ, 6টা গৰু দিয়ে, 6টা গৰু নাই, একে এহাল গৰু। এতিয়া আমি ট্ৰেক্টৰ দি হাল বাই খেতি কৰিব লগা হৈছে।